কলিয়াবৰত বৰ্তমান অব্যাহত আছে বন্যহস্তীৰ তাণ্ডৱ। নিশা হলেই বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই আহে জনাঞ্চললৈ বন্যহস্তীৰ জাক। দেওবাৰে মাছনিশাৰ কলিয়াবৰৰ জাওকটাৰ প্ৰাথমিক বিদ্যালয়ৰ পকী দেৱাল ভাঙি ছাত্ৰ ছাত্ৰীৰ মধ্যাহ্নৰ ভোজনৰ বাবে জমা কৰি থোৱাৰ চাউল খোৱাৰ লগতে অনিষ্ট কৰাৰ পৰিলক্ষিত হয়। স্থানীয় ৰাইজৰ অভিযোগ, বিদ্যালয়খনৰ চাৰিসীমাৰ পকী দেৱালখন আজিও সম্পূৰ্ণ কৰা নাই। এই পকী দেৱালখন সম্পূৰ্ণ কৰিলে হাতীৰ জাকটো বিদ্যালয়ত প্ৰৱেশ কৰিব নোৱাৰে। স্থানীয় ৰাইজ আৰু জখলাবন্ধাৰ বন বিভাগৰ তৎপৰতাত ইতিমধ্যে বনৰীয়া হাতীটো অন্য স্থানলৈ খেদি পঠিয়াবলৈ সক্ষম হৈছে। ধৰক 12টামান বাজিছিলে ৰাতি, ৰাতি 12টা বজাত মোৰ লগৰ এটাই ফোন কৰিছে মোক। মই গোটেই দিন গাড়ী চলাওঁ, ভাগৰি আছোঁ, ভাগিছিলোঁ, শুই টোপনি গৈছোঁ পুৰা। ঠিক 12টা বজাত ৰাতি ফোন কৰি কৈছে যে এনেকৈ এনেকৈ হাতী বাপু গৈছে, অলপ সাৱধানে থাকিবি, তহঁতে সেইফালে গৈছে। মই ইমানটো কওঁতে মই লৰ মাৰি উঠিছোঁ, টৰ্চ লাইট আছিলে সেইটো লৈ বাহিৰত ওলাই আহিছোঁ। আহি পেলাই গোটেই টৰ্চ মাৰি চাইছোঁ, নেদেখিছোঁ। তাতে ঠিকেই স্কুলটো আমাৰ এই যাওঁকৰা প্ৰাথমিক বিদ্যালয় আমাৰ ঘৰৰ ওচৰতে, তো আহি পেলাই স্কুলটোৰ ওচৰত মই ৰৈছোঁ। তিনিআলি আছে তাতে, তো তোক এইফালে কেনেকৈ মোৰ চকুটো ফুৰাই চাওঁতে মানে দেখি পাইছোঁ আৰু একদম কাণ চান থিয় কৰি আমাক খেদিব লৈছে মানে। তো আমি দুটাই আছিলোঁ, দুটাৰ ভিতৰত আমি পলাই গৈছোঁ, আমাক খেদি গৈছে, আমি পলাই গৈছোঁ। পলাই যাওঁতে পিছত আৰু তাক কৈছোঁ বৰ দেই, নগ'লেতো দিগদাৰ হ'ব, স্কুলটো পেলাই আমাৰ নিজৰে হয়, চাউল গোটেইসোপা চাউল খাই দিলে পিছত কি হ'ব স্কুলীয়াকেইটা, কালিতো বন্ধ আছে আপোনাৰ, মঙলবাৰৰ পৰা স্কুল বহিব, তেতিয়া ল'ৰা ছোৱালীকেইটা কি খাব বুলি। তো দুটাই আহিছোঁ, চাহাঁজ কৰি আহি পেলাই তাকে অলপ চিঞৰ বাখৰ লগাওঁতে লৰ মাৰি ওলাই গৈছে। আগতো তেনেকৈ, এইটো এবাৰ বুলিয়েই নহয়, আগত দুবাৰ তেনেকৈ হৈছে। আগত আমি ছাৰৰ ওচৰত গৈ কৈছোঁ, তাৰপিছত এই আমাৰ ছেক্ৰেটেৰী প্ৰেচিডেণ্ট আছিলে, সিহঁতে ফৰ্ম চৰ্ম ফিল আপ কৰি কিবা এইটো আপোনাৰ ডিপাৰ্টমেণ্টত আমি ফৰেষ্ট ডিপাৰ্টমেণ্টত দিয়া হৈছিলে, সিহঁতে একো তেনেকৈ তদন্ত ডিচিশ্যনো লোৱা নাই, একো হেৰি কৰি দিয়া নাই। তাৰপিছত আমি বাউণ্ডেৰী ৱালখনৰ কথা কৈছিলোঁ, বাউণ্ডেৰী ৱালখন একফালে আধা বনাই পেলাই এৰি থৈ দিছে। আৰু বাউণ্ডেৰী ৱালখন থাকিলে আপোনাৰ অলপ ভাল হ'লে হয়, ইমান এটা হেৰি কৰিব নাপালে হয়। সিহঁতে কেতিয়াবা বাউণ্ডেৰী ৱাল ভঙা মানে আমি গোটেই গাঁৱৰ ৰাইজ গম পালোঁ হয়, তেতিয়া আহি আমি অলপ কিবা ব্যৱস্থা কৰি তাক চাইড কৰিব বিচাৰিলোঁ হয়, খেদিব পাৰিলোঁ হয়। এতিয়া বাউণ্ডেৰী ৱাল নথকাৰ কাৰণে ডাইৰেক্ট আহি যোনটো স্কুলৰ মানে আমাৰ স্কুলখনত যোনটো চাইডে চাউল থোৱা থাকে গুদাম যোন হয় সৰু মৰু, সেইখন আহি পেলাই ভাঙি পেলাই চাউল 5-6 বস্তামান আছিলে চাগে, কি বুলি কয়। তাৰপিছত এইখিনি চাউলকেইটা উলিয়াই খাইছে, খাই পেলাই তাৰপিছত আৰু ইয়াতে ৰৈ আছে। পিছত আৰু আমি চিঞৰ বাখৰ কৰোঁতে দুটাই মানুহো নাই, পিছত লাহেকৈ ওলাই পেলাই গুচি গৈছে। হাতীটো কাজিৰঙাৰ পৰা ওলাই আহে, তাৰপিছত বাউণ্ডেৰী ৱালখন থাকিলে আমাৰ সেইটোৱে এটা সুবিধা হ'লে হয়। তাৰ বাউণ্ডেৰী ৱালটোৰ কথা কেলৈ কৈছোঁ, আমাৰ স্কুলৰ আগফালে এটা পুখুৰী আছে, পুখুৰীটোৰ কাৰণে মানে আমাৰ সৰু সৰু ল'ৰা ছোৱালী ইয়াত পঢ়িব আহে। যেতিয়া স্কুল বহে তেতিয়া আমাৰ গাঁৱৰ মানুহে কি কৰে, ৰাস্তাটো মানে ইফালে সিফালে ৰাস্তাত ফুৰি থাকিব লাগে, কেলে নহ'লে সৰু ল'ৰা ছোৱালী হয় না, কোন কাহিনীত যদি গৈ সোমাই যায় ক'ব নোৱাৰি, আমি সোমালে তাত ঠাও নাপাওঁ। তো ইমান সৰু সৰু ল'ৰা ছোৱালী আছে, সেইকেইটাৰ কাৰণে অলপ ভয় লগা হৈ থাকে গাঁওখনত, চবেই সেইটোকে কৈছে। বাউণ্ডেৰী ৱাল মানে জৰুৰী হৈ আছে, তাৰপিছত বাউণ্ডেৰী ৱালখন থাকিলে ধৰক বহুত এটা মানে হেৰি হ'লে সুবিধা হ'লে। এখন জেগা কি বুলি কয়, এইখন আপোনাৰ জাওকটা, জাওকটা প্ৰাথমিক বিদ্যালয় বুলি কয়। মোৰ নাম হ'ল দিবাকৰ মাহাতো, তো মোৰ ঘৰটো স্কুলটোৰ ওচৰতে মানে, সেইকাৰণে মই ৰাতি মানে ময়ে ওলাই আহিছোঁ প্ৰথমতে। আৰু তেনেকৈ কাকো ফোন কৰিছোঁ, সিহঁতে ধেৰ ৰাতি আছে আছিলে, সিহঁতে দাদাহঁতে আছিলে, সিহঁতৰ ঘৰ অলপ আউটততো আহি পেলাই অলপ সিহঁতৰ দেৰিও হৈ যায়, দিগদাৰ হয়, বাটটো অলপ বেয়া মানে, সেইটো কাৰণে সিহঁতে ৰাতি ওলাই নাহিলে, ৰাতিপুৱা আহিছে। আহি পেলাই মোক কৈছে কি কি হ'লে, মোক এনেকৈ এনেকৈ হৈছে, এইকেইটা গোটেই চাউল পৰি আছিলে। ফোনো কৰিছোঁ মই, ফোন কৰাৰ পিছত ছাৰে আৰু এতিয়ালৈকে আহি পোৱা নাই, কৈ আহিম আহিম কৈ আছে। তেতিয়া মই ক'লো ছাৰ আৰু সোনকালে আহে। কলিয়াবৰৰ পৰা অজয় দে, ৰিপৰ্ট, মাই নিউজ এণ্ড্ৰি।